Hi everyone, welcome back to my mini blog. হেদিনাখন ঘৰ গৈছিলো আৰু ঘৰ গৈ ভাবিলো আমি বাঘমৰা ইকো কেম্প যাম। বহু দিনৰ পৰা ভাবি আছিলো যাম বুলি আৰু এয়া চাওক আমি পাই গলো গৈ বাঘমৰা ইকো কেম্প আৰু এটা সুন্দৰ পৰিবেশৰ মাজত আমাৰ সন্ধিয়াটো কটালো আৰু আমাৰ গৈ পোৱা সন্ধিয়াই হৈ গৈছিলে আৰু ৰিচানদাৰ বাহিৰ মাত শুনি আমাৰ সন্ধিয়াটো কটালো আৰু আমি খাই ললো বৰলীয়া মাছ আৰু আমি ললো জুচাক থালি আৰু আমাৰ আহি গ'ল পৰ্ক জুচাক থালি ৰিচানদাৰ মুখেৰে শুনকচোন। নমস্কাৰ খাই লোৱা টিপটপ ঠিক আছে বঢ়িয়া লাগিছে খাই বঢ়িয়া মাছ একদম ফটালে মাছৰ পিটিকা এইটো এটা মাছৰে আছে নামচিং এইটো মাটি দালিৰ লগত গাহৰি এই গাহৰিটো টেষ্টি হ'ব কিন্তু দেখাতে কৈছে আৰু মজা লাগিলে পৰ্ক থালিটো খাই দেন আৰু আমি খাই বৈ আকৌ আহি গ'লো ঘৰ।